লংকাৰ নখুটিত দুটা অত্যাধুনিক গছ কটা মেচিন উদ্ধাৰ কৰা হৈছে। নখুটিৰ বন বিভাগে যাত্ৰীবাহী গাড়ীৰ পৰা উদ্ধাৰ কৰে উক্ত গছ কটা মেচিন দুটা। ঘটনা সন্দৰ্ভত জানিব পৰা অনুসৰি বিশেষ সূত্ৰৰ পমখেদি নখুটি বন বিভাগৰ বিষয়া শৰ্মাসহ এটি সজাতিৰ দলে লংকাৰ পৰা নখুটিৰ দিশে গৈ থকা অৱস্থাত এখন যাত্ৰীবাহী গাড়ীত অভিযান চলাই দুটা অত্যাধুনিক গছ কটা যন্ত্ৰ উদ্ধাৰ কৰে যদিও কাকো আটক কৰিবলৈ সক্ষম নহল। যোৱাকালি আমি বিশেষ সূত্ৰে ক'ব পাৰোঁ লংকাৰ পৰা নখুটি অভিমুখে এখন আহি থকা বাছত যাত্ৰীবাহী বাছত মানে যাত্ৰীবাহী গাড়ী আৰু দুটাকে কাপোলা মেচিন আহি থকা খবৰ পাই অভিযান চলে দুটা মেচিন আমি উদ্ধাৰ কৰোঁ আৰু উদ্ধাৰ কৰা সময়ত যিজন মালিক কোনো লোকক আটক কৰিছে নাই আটক কৰা নাই। উল্লেখ্য যে এছাম দুষ্ট চক্ৰই এনে গছ কটা যন্ত্ৰ ব্যৱহাৰ কৰি দীৰ্ঘদিনৰে পৰা লামডিং বনাঞ্চল ধ্বংস কৰাত উঠি পৰি লাগি অহাৰ অভিযোগ উত্থাপিত হৈ আহিছে। লংকাৰ পৰা ইজ্জত সিং ৰিপু ইণ্ডিয়ান প্ৰাইম নিউজ অসম।